তিনিচুকীয়া আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান অব্যাহত। মাকুম বাইপাছত তিনিচুকীয়া আৰক্ষীয়ে বিশেষ খবৰৰ ভিত্তিত অভিযান চলাই বৃহৎ পৰিমাণৰ ড্ৰাগছসহ আটক কৰিছে চাৰিজনক। প্ৰায় এক কেজি ওজনৰ ড্ৰাগছখিনি মাকুম বাইপাছত বিক্ৰীৰ বাবে লৈ আহিছিল আটকাধীন ড্ৰাগছ সৰবৰাহকাৰী দলটোৱে। আটকাধীন ড্ৰাগছ সৰবৰাহকাৰীকেইটা পানীতোলাৰ পৰাগজ্যোতি বৰা, ধনটু বৰাসহ ডিব্ৰুগড়ৰ ইছমাইল আলী আৰু কাজী ফাৰুক বুলি জানিব পৰা গৈছে। ইফালে অভিযানৰ সময়ত ড্ৰাগছ সৰবৰাহত ব্যৱহৃত এ এছ 06M0030 নম্বৰৰ এখন ছুইফ্ট ডিজায়াৰ গাড়ী জব্দ কৰিছে তিনিচুকীয়া আৰু মাকুম আৰক্ষীয়ে। ঘটনাস্থলীত ইতিমধ্যে তিনিচুকীয়া আৰক্ষী অধীক্ষক দেৱজিৎ দেউৰী, তিনিচুকীয়া সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া পৰাগজ্যোতি বুঢ়াগোহাঁই লগতে মাকুম আৰক্ষী উপস্থিত হৈ অধিক তথ্যৰ সন্ধানত তদন্ত অব্যাহত ৰাখিছে। হয়তো আমাৰ যিটো ৱাৰ এগেইনষ্ট ড্ৰাগছৰ কেম্পেইন চলি আছে আজি গত কিছু বছৰৰ পৰা আপোনালোকে সকলোৱে জ্ঞাত, আৰু আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্ট পুলিচে এই ক্ষেত্ৰত পূৰ্ণ চেষ্টা কৰি আছে যে যিখিনি এণ্টি ছ'চিয়েল এলিমেণ্টছ আছে ড্ৰাগছৰ লগত যিখিনি খেলা কৰি আছে তেখেতলোকক আয়ত্ত কৰিবৰ বাবে, আৰু তাৰে অংশ হিচাপে আজি মাকুম থানাৰ অন্তৰ্গত বাইপাছত এক বিশেষ সংবাদতে আমি অপাৰেশ্যন চলাই চাৰিজন মানুহক আয়ত্ত কৰিবলৈ সক্ষম হওঁ। তেখেতলোকৰ যিখন গাড়ী তেখেতলোকে ব্যৱহাৰ কৰি আছিলে ছুইফ্ট ডিজায়াৰ গাড়ীখন আমি থ্ৰ' চাৰ্জ কৰাত সন্দেহজনক ব্ৰাউন চুগাৰ 1.23 কেজি আমি উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ, আৰু চাৰিজন মানুহ যিজন আছিলে গাড়ীখনত চাৰিজন মানুহ আমি কৰায়ত্ত কৰোঁ। বজাৰ মূল্য কিমান হয় আনুমানিক? বজাৰ মূল্য আপোনাৰ 5-7 লাখৰ ভিতৰত হ'ব লাগে। তিনিচুকীয়াৰ পৰা ৰাতুল ডেকা, ৰিপৰ্ট অসম টুডে। ওলাইছে।